চ্যানেল আজির এই ভিডিওটো হৈছে এটা দিৱালী ব্লগ আজি মই এই ভিডিওত আপোনালোকক দেখাম আমাৰ সেলিব্ৰেশ্যনস আৰু ডেকোৰেশ্যনস বলক আমি ভিডিওটো এতিয়া ষ্টাৰ্ট কৰোঁ এতিয়া মই আপোনালোকক দেখাই দিওঁ কিছুমান মই বনোৱা কেণ্ডেলছ আৰু ৱাটাৰ কেণ্ডেলছ এয়া হৈছে মই বনোৱা কেণ্ডেলছ আৰু ৱাটাৰ কেণ্ডেলছ এইটো হৈছে ৱাটাৰমেলন কেণ্ডেলছ আৰু এইটো সেই তেনেকুৱাই কিন্তু অলপ স্কিন কালাৰ টাইপৰ আৰু এইখিনি হৈছে ৱাটাৰ কেণ্ডেল ইয়াত মই পানী দিছোঁ ইয়াৰ চবতে ইয়াতো দিছোঁ চবতে গিলাচখিনিত মই এনেকৈ পানী দি লৈছোঁ আৰু ইয়াত মই তেল দি দিম তেল দিয়াৰ পাছত এইটো মই বনাই লৈছোঁ এনেকৈ এইটো ইয়াত এনেকৈ দি দিব লাগিব গোটেইখিনিতে আৰু এই কপাহটোতো অইল অকণমান সানি ল'ব লাগিব আৰু তেতিয়া আমি জ্বলাই দিলে আমাৰ ৱাটাৰ কেণ্ডেল তৈয়াৰ হৈ যাব এতিয়া মই আপোনালোকক দেখাই দিওঁ মা পাপাই মোক দিৱালীৰ কাৰণে কি কি আনি দিছে এয়া মোক মা পাপাই আনি দিছে এপেকেট স্মল চাইজৰ ফ্ৰিফ্ৰি আৰু দুপেকেট মিডিয়াম চাইজৰ ফ্ৰিফ্ৰি আৰু দুপেকেট বিগ চাইজৰ ফ্ৰিফ্ৰি আৰু এইটো হৈছে কলগছ এয়া মই এতিয়া বন্ধ কৰি থৈছোঁ এয়া মায়ে বনাই আছে প্ৰসাদ এতিয়া মা আৰু মই মিলি চাকি জ্বলাম বোলো সেইটো মই আপোনালোকক দেখাই দিওঁ
Thank you.